ময়দান বেদখলৰ বিৰুদ্ধে সোণাৰীত প্ৰতিবাদ। প্ৰতিবাদত নামিল চাৰিটা জাতীয় সংগঠন। চাহ কোম্পানীৰ বেদখলৰ বিৰুদ্ধে গৰজি উঠিল জাতীয় সংগঠন। আহোম ৰাজত্বৰ প্ৰথম ৰাজধানী চৰাইদেউৰ মৈদাম দখলক লৈ জাঙুৰ খাই উঠিছে চাৰিটা জাতীয় সংগঠন। আছু আতাছু, টাই আহোম যুৱ পৰিষদ আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি মৈদামৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। দাৰ্জিলিং অৰ্গেনিক টি কোম্পানী গো বেক, চৰাইদেউ বেদখল মুক্ত কৰক ধ্বনিৰে প্ৰতিবাদ থলী উত্তাল কৰি তোলে। দাৰ্জিলিং অৰ্গেনিক টি কোম্পানীয়ে অসমৰ ঐতিহ্যত কুঠাৰঘাত কৰিয়ে ক্ষান্ত থকা নাই। চৰাইদেউৰ মৈদামস্থলীত প্ৰশাসনে ৰোপণ কৰা গছপুলি কাটি চাহপুলি ৰোৱাৰ দুঃসাহস কৰিছে। ইয়াৰ বিৰুদ্ধেও সৰব হৈ পৰিছে জাতীয় সংগঠন কেইটা। দাৰ্জিলিং নামৰ এটা টি কোম্পানীয়ে চৰাইদেউ বাগান খুলি তেওঁলোকে চৰাইদেউ মৈদামৰ যি ভূমি আছে ভূমি বেদখল কৰিছে। তেওঁলোকক আমি এই প্ৰতিবাদস্থলীৰ পৰাই তেওঁলোকক আমি পুনৰবাৰ সকীয়াই দিব বিচাৰিছোঁ। তেওঁলোকে যিসমূহ আমাৰ চৰাইদেউ মৈদামস্থলীৰ মাটি বেদখল কৰিছে সেই বেদখল মুক্ত কৰি তেওঁলোকে দিব লাগে। প্ৰতিবাদকাৰীসকলে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধেও প্ৰতিবাদমুখৰ হৈ পৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ অসমতে জাতি মাটিৰ ভেটি কথা কৈ তেওঁলোকে চৰকাৰ গঠন কৰিলে। চৰকাৰ গঠন কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াই চৰাইদেউলৈ নিজেই দুবাৰ পৰিভ্ৰমণ কৰিলে। তাৰ লগে লগে তেওঁলোকে বেদখলৰ মুক্ত কথা কৈছে। সেইকাৰণে আজি আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি ক'ব বিচাৰিছোঁ, যিহেতু আপুনি ইয়াত আহি আপোনাৰ নিজ মুখৰে কৈ গৈছে, এতিয়া আপোনাৰ কিন্তু দায়িত্ব আছে, সেই দায়িত্ব আপুনি পালন কৰিবৰ কাৰণে আমি ছাত্ৰ অন্ত আমি চাৰিটা সংগঠনে আজি আপোনাক আমি যদি আপুনি পাহৰি গৈছে সেই পাহৰা কথাটো আজি মনত পেলাই দিছোঁ। জাতিৰ ঐতিহ্যত দেখা দিয়া এনে সংকট আঁতৰোৱাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰিলে জংগী আন্দোলনৰ হুংকাৰ দিয়ে। আৰু ইয়াৰ লগে লগে কোনো কাৰণতেই বেদখল মুক্ত হ'বই লাগিব। আৰু চৰাইদেউ যিদিনালৈকে বেদখল মুক্ত নহয়, সৌন্দৰ্য বৰ্ধন নহয়, পৰ্যটনস্থলী হিচাপে যিদিনালৈকে চৰকাৰে ঘোষণা নহয়, কিন্তু আমাৰ চাৰিটা সংগঠনৰ কিন্তু এই কিন্তু আমাৰ এটা অবিৰত যাত্ৰা কিন্তু থাকিব। সোণাৰীৰ পৰা কেমেৰা পাৰ্চন আব্দুলৰ সৈতে হানচেং কোৱৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।